2017 চনৰ 27 জুনত নগাঁও কামপুৰৰ বকুলগুৰিত সংঘটিত এক হত্যাকাণ্ড। আনোৱাৰ হুছেইন নামৰ নৱম শ্ৰেণীৰ এজন ছাত্ৰক নিসংগভাৱে হত্যা কৰা হৈছিল জংঘলত। সন্ধিয়া ছাত্ৰজনক ঘৰৰ পৰা মাতি নি নিসংগভাৱে হত্যা কৰা হৈছিল। আনোৱাৰ হত্যাকাণ্ডৰ ঘটনাই ডেৰটা বছৰ অতিক্ৰম কৰিলে। সুদীৰ্ঘ ডেৰ বছৰৰ পিছত আজি ন্যায় পালে আনোৱাৰৰ পৰিয়ালে। আনোৱাৰৰ হত্যাকাণ্ডৰ লগত জড়িত ছাইফুল ইছলাম আৰু খাইৰুল ইছলামক দোষী সাব্যস্ত কৰে নগাঁৱৰ অতিৰিক্ত জিলা আৰু সত্ৰ ন্যায়াধীশ আদালতে। যাৱজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰা হ'ল দুই হত্যাকাণ্ড। সাংবাদিকৰ আগত হত্যাৰ ভয়াৱহ বিৱৰণী হত্যাকাৰী। কোনদিনা? এইদৰে পিছদিনাখন আমি মাতি আনিছোঁ। মাতি আনি পেলাই তাক ভাবিছিলোঁ কিডনেপ কৰিম, কিন্তু কিডনেপ হোৱা নাই। জোৰত ধৰিছে এই লাডেনক। চাৰ্টটো খুলি পেলাই এনে মুখত লগাইছে। মুখত লগোৱাৰ পিছত ডিঙিত লগাই ক'লে গৈ এইটো এনেকুৱা এইটো হৈ গ'ল মাৰ্ডাৰ। আৰু কিন্তু মাৰিম বুলি ভবা নাই ছাৰ। এইটো এই বিচাৰ প্ৰক্ৰিয়াৰ বাবে আইন ব্যৱস্থাক ধন্যবাদ জনাইছে আনোৱাৰৰ পৰিয়ালৰ লগতে কামপুৰৰ বিভিন্ন দল সংগঠনসমূহে। কামপুৰৰ পৰা প্ৰশান্ত ৰাজবংশীৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।